6 দশমিক 8 প্রবল্য ভূমিকম্প টসনস করিলে মরক্কো শহর সকু সম্মুখৰ দৰে তাস পাতৰ দৰে খহি পৰিছে এতিয়া অট্টালিকা হবিকে কে মুহূৰ্তত আমি দৃশ্যাংক সহকারে সকু সম্মুখৰ তাস পাতৰ দৰে খহিল অট্টালিকা এই মুহূৰ্তত কিছু দৃশ্যাংক আমি আপোনালোকক ফুল স্ক্রিন যোগে দেখুৱাই লৈছো এডৰে দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰ ধ্বংসস্তূপত পৰিণত হৈছে মরক্কো চহৰ বৃহত বৃহত অট্টালিকা তাস পাতৰ দৰে খহি পৰিছে ভূঁইকপৰ ফলত 632 জন লোকৰ এই মুহূৰ্তলৈকে মৃত্যু হোৱাৰ খবৰ আহি পৰিছে মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে এনেদৰে এক বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি হৈছে সমগ্ৰ মরক্কো চহৰত ধ্বংসস্তূপৰ মাজত এতিয়াও সন্ধানহীন বহুজন পৰৱৰ্তী সময়ত মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে মরক্কোৰ মর্কেজ চহৰৰ পৰা 71 কিলোমিটাৰ দূৰৈত আছিল ভূমিকম্পৰ অভিকেন্দ্ৰ মৃতকৰ প্ৰতি প্ৰধানমন্ত্ৰী মোদীৰ সমবেদনা জ্ঞাপন পুনৰবাৰ আপোনালোকক সেই দৃশ্যাংশ দেখুৱাইছো বিভীষিকাময় পৰিস্থিতি বুলিব লাগিব হাহাকাৰময় পৰিস্থিতি বুলিব লাগিব প্ৰাণৰ মমতাত দৌৰিছে এতিয়া এইসকল লোক নিজৰ ঘৰখন পলকতে পৰিণত হৈছে ধূলিলৈ ভূকম্পৰ মদৰ চাৰ্জ দিছে